Hello everyone, welcome to the new market analysis video. So ইয়াতে যদি আমি দেখা পাওঁ মাৰ্কেটৰ আজি আমি এটা আপসাইড মুভ ইয়াতে আমি দেখিব পাৰিছোঁ, বাট মই এই মুভটো কেপচাৰ কৰিব পৰা নাই যিহেতু মাৰ্কেটে আপোনাৰ এই কেইদিন ধৰি চাইডৱেজ হৈ আছিলে। চ' মই ভাবিছোঁ আজিৰ দিনটো অলপমান চাইডৱেজে হ'ব। মই অলপমান চেলিঙৰ পিনে ভিউ ৰাখিছোঁ এণ্ড মাৰ্কেটে ইয়াতে আপোনাক চবকে ট্ৰেপ কৰিছে এণ্ড ইয়াতে আপোনাৰ ইয়াতে এটা আপসাইড মুভ দিছে, বাট আপুনি দেখা পাব যে নিফটি তেনেকুৱা একো আপসাইড মুভ অহা নাই এতিয়ালৈকে। অ'কে, চ' এইটোৰ কাৰণে মই ইয়াতে আপোনাৰ বেছি কনফাৰ্মেশ্যন মই ইয়াতে পোৱা নাই, যিহেতু নিফটি আপোনাৰ দিনৰ হাই যোনটো আছে এইটো ব্ৰেক কৰিব পৰাই নাছিলে, সেইকাৰণে মই ইয়াতে বুলিছ যোৱাটো মই ইমান ঠিক ভাবা নাই। এণ্ড যিহেতু মাৰ্কেট অলৰেডি ইয়াতে অলপমান ষ্ট্ৰেচ হৈ আছে আপছাইডৰ পিনে, যদি মই ইয়াতে এইটো আপোনাৰ 50 মিনিট টাইম ফ্ৰেম অৰ 1 আৱাৰ টাইম ফ্ৰেমত যদি দেখা পাওঁ, মাৰ্কেট ইয়াতে অলৰেডি ইমান বুলিছ হৈ আছে এনে ইয়াতে একো বাইং প্ৰেছাৰ নাই, বাট ছাডেন ইমান টপত আহি কিনে আকৌ এটা বাইং প্ৰেছাৰ। চ' এইটো এটা কমপ্লিট ক'ব পাৰে আপুনি ইয়াতে কিবা ডাঙৰ কোনোবা এটা হেভি বাইং হৈছে। লাইক বেংকিং ছেক্টৰছ আজি বেছি উইক ষ্ট্ৰং আছে, যেনেকৈ HDFC বেংক আছে, ICICI বেংক, চব বেংকিং ICICI বেংক চাওক, SBI চাওক, এইবোৰ চবতে আপোনাৰ আজি আপোনাৰ এটা বাইং মুভ আহিছে বেংকিং ছেক্টৰ। বাট ইয়াতে যদি আপুনি ৰিলায়েন্স চাই, ৰিলায়েন্স ইমান এটা ষ্ট্ৰং নাই আজি, বাট TCS ইমান এটা ষ্ট্ৰং নাই। আপোনাৰ যোনবোৰ নিফটিৰ মেজৰ ষ্টকছ হয় এইবোৰ চব আপোনাৰ অলমষ্ট নেগেটিভত আছে, অকল বেংকিং ষ্টকছত এইবোৰ মুভমেণ্ট আহিছে, যিটোৰ কাৰণে বেংক নিফটিত আজি আমি এইটো মুভমেণ্টাম দেখিব পাইছোঁ। চ' এতিয়া আমাৰ কি প্লেন থাকিব চাওক, যিহেতু আপোনাৰ নিফটি ছেক্টৰ যদি এতিয়া পজিটিভ হৈ গ'লে হয়, তেতিয়াহ'লে আমি ডেফিনেটলি ইয়াতে আমি বাইঙৰ প্লেন ৰাখিব পাৰিলোঁ হয়, বাট ষ্টিল আমি ইয়াতে বৰ্তমানৰ কাৰণে আমি একো বাইং ডিচিশ্যনছ আমি নাৰাখোঁ যেতিয়ালৈকে মাৰ্কেটে এইটো লেভেলৰ ব্ৰেকডাউন নিদিয়ে, যোনটো হৈছে আপোনাৰ 51,800, যোনটো মোৰ মাৰ্কেট এনালিচিছ ভিডিঅ' মতে এইটো মোৰ মেজৰ লেভেলছ মোৰ অলৰেডি দিয়া আছিলে। মই কালি ইউটিউবত মই এইটো আপলোড কৰিছোঁ। চ' এইবোৰ মোৰ মাৰ্কেটৰ মেজৰ লেভেলছ আছে। চ' এতিয়া আপোনাৰ 51,800 হ'ব আপোনাৰ কাৰণে ষ্ট্ৰং ৰেজিষ্টেঞ্চ। এইটো ব্ৰেক কৰিলে আমি ডাইৰেক্টলি 52,100লৈকে আৰু এটা ক্লিন মুভ আমি দেখিব পাম আপছাইডৰ কাৰণে। অ'কে, এতিয়া যদি মাৰ্কেট আপোনাৰ তলত আহে দেন ডেফিনেটলি আমাৰ কাৰণে ফাৰ্ষ্ট ছাপৰ্ট হ'ব আপোনাৰ 51,500। অ'কে, এইটো হৈছে আপোনাৰ মেজৰ ছাপৰ্ট লেভেল। চ' নেক্সট যদি নিফটিৰ যদি লেভেলছ কওঁ, নিফটি আপোনাৰ ছেইম অল টাইম হাইৰ পৰা বাৰ ৰিজেকশ্যন লৈ আছে। বাইং আমি এইটো লেভেলৰ ওপৰত গ'লেহে বাইং কৰিম, আৰু যদি মাৰ্কেট তাৰ ৰিচেণ্ট ল' যোনটো আছে এইটো যদি ব্ৰেকডাউন যদি দি দিছে, আমি ইয়াতে চেলিঙৰ কাৰণে এটা ভিউ ৰাখিব পাৰিম। অ'কে, চ' ডেটছ অল ফৰ টুডে গাইজ, থেংক ইউ।